কালি জুবিন গাৰ্গ ডাঙৰীয়াই যিটো মন্তব্য কৰিছে, এই মন্তব্যটো আমাক সমিতিৰ ফালৰ পৰা যে তিনিজন ব্যক্তিক তাত সম্বৰ্ধনা জনাবৰ কাৰণে নিমন্ত্ৰণ জনাইছিলে, বঁটা প্ৰদান অনুষ্ঠান আছিলে আৰু সেই বঁটা প্ৰদান অনুষ্ঠানলৈ আমাক নিমন্ত্ৰণ জনাইছিলে আমাৰ হাতে সেই বঁটা প্ৰদান কৰাৰ উদ্দেশ্যে। আৰু সেই উদ্দেশ্যে আমি তাত যোৱা হৈছিলে আৰু যোৱাৰ পাছত আমাৰ সভানন্দ সোণোৱাল ডাঙৰীয়াক নিমন্ত্ৰণ জনাইছিলে আৰু সভানন্দ সোণোৱাল ডাঙৰীয়াৰ কিছু সময় আগত, অনুষ্ঠান আৰম্ভ হোৱাৰ কিছু সময় আগত সমিতিক জনাইছে যে তেখেত বিশেষ কাৰণবশতঃ আহিব নোৱাৰে। আৰু যিহে নেকি জুবিন গাৰ্গ ডাঙৰীয়াৰ সংগীতানুষ্ঠান আছে আৰু জুবিন গাৰ্গ ডাঙৰীয়াকো আমাৰ বিহু সন্মিলনৰ তৰফৰ পৰা সংগীত সিন্ধু উপাধি প্ৰদান কৰাৰ মানস কৰিছিল। আৰু সেইমতেই যিহে নেকি 8 বজাৰ পৰা জুবিন গাৰ্গৰ সংগীতানুষ্ঠান আছিলে আৰু কিছু সুবিধাবশতঃ যে নেকি তেওঁ গাড়ীকেইখন গৈ পেলাই লখিমপুৰ পালেগৈ, কিছু উলটি অহাত কিছু সময় লগাৰ বাবে আমি হয়তো অকণমান সময় বহিব লগা হ'ল তাত। আৰু তাত অনুষ্ঠান চলি থকাৰ পাছতেই যেতিয়া সম্বৰ্ধনা অনুষ্ঠান হ'ল, অনুষ্ঠানৰ আমি বঁটা প্ৰদান কৰিয়েই আমি তাৰ পৰা নামি আহি আমি গাড়ীত উঠি পেলাই আমি গুচি আহিলোঁ। আৰু তাৰ পাছত কি হৈছে কি নাই হোৱা সেইটো আমি অজ্ঞাত। আজি ৰাতিপুৱা কিছুমান মই ভিডিঅ' পাইছোঁ আৰু সেই ভিডিঅ'সমূহ মই সূক্ষ্মভাৱে বাৰে বাৰে মই চাইছোঁ আৰু ইয়াৰ পৰা মই এটা কথাই মই বুজি পাইছোঁ যে আজি আমি ভগৱানক আমি ঈশ্বৰ বুলি ক'ব পাৰোঁ। আজি মই নিজক নিজেই মই ভগৱান বুলি মই কেতিয়াও নকওঁ। গতিকে মই কোনোদিন ভগৱান নহয়ো আৰু সেইবাবেই হয়তো জুবিন গাৰ্গ ডাঙৰীয়াই কিছু সত্ৰাধিকাৰসকলৰ ওপৰত একো কৰা নাই, এটা শব্দও কোৱা নাই। জুবিন গাৰ্গ ডাঙৰীয়াই এটা কথা কৈছে যে প্ৰভু ঈশ্বৰ, এই শব্দটো তেওঁ ক'বলৈ যাওঁতে তেওঁ নিজৰ মনৰ ফালৰ পৰা, তেওঁ যদিহে নিজস্ব কিছু আছে তেনেহ'লে সেইটো তেওঁ নিজৰ ব্যক্তিগত সমস্যা বা নিজৰ ব্যক্তিগত এটা বিষয়, গতিকে তাত কিবা আছে বুলি বা তাত কিবা বিতৰ্কৰ কিবা সমস্যা আছে বুলি মই কিন্তু নাভাবোঁ। আৰু তৎসত্ত্বেও তাত যদি সমিতিয়ে যেতিয়া অনুষ্ঠান চলি আছে, অনুষ্ঠান চলাৰ পাছত তেওঁ যেতিয়া ক'লে যে প্ৰভু ঈশ্বৰৰ যিটো শব্দ এতিয়া অলপ বিতৰ্কৰ চলি আছে, পিছত সমিতি গৈ পেলাই তেওঁ ক'লেগৈ যে আপুনি এইটো এটা ভুল মন্তব্য আপুনি আগবঢ়ালে। আৰু তেতিয়া তেওঁ কৈছে যদিহে মই অজ্ঞানকৃতভাৱে যদিহে মই কিবা কৈছোঁ তেনেহ'লে আই এম ছৰি, আৰু কথা সিমানতে শেষ। আৰু ইমান বিতৰ্কৰ বিষয় মানে এইটো থাকিব লাগে বুলি মই সেইটো নাভাবোঁ, মই ইমান ক'ব নোৱাৰোঁ। সেইটোত মই সেইটো সত্ৰাধিকাৰৰ সম্পৰ্কত তেওঁলোকে একো মন্তব্যই কৰা নাই।